নমস্কাৰ বন্ধুসকল, আজি ডে নাম্বাৰ 3 লৈ মই নীলু পলে আপোনালোকক স্বাগতম জনাইছোঁ। যিহেতু আমাৰ চেনেলৰ তৰফৰ পৰা DHS 3rd grade আৰু 4th grade সম্পূৰ্ণ জেনেৰেল নলেজখিনি চেপ্টাৰ বাই চেপ্টাৰ আপোনালোকক দিয়া কথা আছিল, চ' সেইবাবে আজি 3 নম্বৰ চেপ্টাৰৰ বিষয়টো হৈছে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা। ত' আজিৰ কুৱেশ্যন কি কি আছে চাওঁ আহক। প্ৰথম কুৱেশ্যনটো হৈছে ৰাডাৰ যন্ত্ৰৰ দ্বাৰা কি কৰা হয়। 1 নম্বৰ অপশ্যনটো হৈছে তাপ জোখা হয়, 2 অপশ্যনটো হৈছে উষ্ণতা জোখা হয়, আৰু 3 অপশ্যনটো হৈছে আহি থকা উৰাজাহাজৰ দিশ আৰু দূৰত্ব জোখা হয়, আৰু 3rd অপশ্যনটো হৈছে উদ্ভিদৰ বৃদ্ধি জোখা হয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, আহি থকা উৰাজাহাজৰ দিশ আৰু দূৰত্ব জোখা হয়। 2 নম্বৰ কুৱেশ্যনটো হৈছে আৰ্দ্ৰতা কি সঁজুলিৰে জোখা হয়। অপশ্যন এ ষ্ট্ৰগেছ, অপশ্যন বি মেনমিটাৰ, অপশ্যন চি হাইড্ৰমিটাৰ, আৰু অপশ্যন ডি হাইগ্ৰমিটাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হাইগ্ৰমিটাৰ। 3 নম্বৰ কুৱেশ্যনটো হৈছে সূৰ্যৰ পৰা পৃথিৱীলৈ পোহৰ আহি পাওঁতে কিমান সময় লাগে। অপশ্যন এ 2 মিনিট সময় লাগে, অপশ্যন বি 4 মিনিট সময় লাগে, আৰু অপশ্যন চি 8 মিনিট সময় লাগে, অপশ্যন ডি 6 মিনিট সময় লাগে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 8 মিনিট সময় লাগে। 4 নম্বৰ কুৱেশ্যনটো হৈছে অতিশব্দ বুলিলে কি বুজা। অপশ্যন এ শব্দৰ বেগত অধিক বেগী, অপশ্যন বি শব্দৰ বেগতকৈ কম বেগ, অপশ্যন চি শব্দসীমাতকৈ অধিক কম্পনাংকৰ শব্দ, অপশ্যন ডি 20 হাৰ্টজতকৈ কম কম্পনাংকৰ শব্দ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শব্দসীমাতকৈ অধিক কম্পনাংকৰ শব্দ। 5 নম্বৰ কুৱেশ্যনটো হৈছে জাহাজ এখন পানীত আংশিকভাৱে ডুব গৈ ভাহি থকা অৱস্থাত অপসাৰিত পানীৰ ওজন। অপশ্যন এ জাহাজখনৰ ওজনৰ সমান, অপশ্যন বি জাহাজখনৰ ওজনতকৈ বেছি, অপশ্যন চি জাহাজখনৰ ওজনতকৈ বেছি, চৰি এইটো অপশ্যন দুটা দিয়া হ'ল ভুলবশতঃ, চ' অপশ্যন ডি কম বেছি হৈ থাকে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জাহাজখনৰ ওজনৰ সমান। 6 নম্বৰ কুৱেশ্যনটো হৈছে আকাশৰ ৰং নীলা কিয়। অপশ্যন এ সূৰ্যৰ ৰশ্মিৰ বিক্ষেপণৰ কাৰণে, অপশ্যন বি সূৰ্যৰ ৰশ্মি বিস্ফোৰণৰ কাৰণে, অপশ্যন চি সূৰ্যৰ ৰশ্মিৰ প্ৰতিসৰণৰ কাৰণে, আৰু অপশ্যন ডি সূৰ্যৰ ৰশ্মি প্ৰতিফলনৰ কাৰণে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ সূৰ্যৰ ৰশ্মি বিক্ষেপণৰ কাৰণে। 7 নম্বৰ কুৱেশ্যনটো হৈছে চকুৰ মণিটো প্ৰকৃততে এখন। অপশ্যন এ অৱতল লেন্স, অপশ্যন বি সমতল অৱতল লেন্স, অপশ্যন চি উত্তল অৱতল লেন্স, আৰু অপশ্যন ডি ডি উত্তল লেন্স। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ডি উত্তল লেন্স। 8 নম্বৰ কুৱেশ্যনটো হৈছে বিজ্ঞান দিৱস কোন তাৰিখে পালন কৰা হয়। অপশ্যন এ ফেব্ৰুৱাৰী 24 তাৰিখে, অপশ্যন বি মাৰ্চৰ 24 তাৰিখে, অপশ্যন চি জানুৱাৰী 30 তাৰিখে, অপশ্যন ডি আগষ্ট 15 তাৰিখে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ফেব্ৰুৱাৰী 28 তাৰিখে। 9 নম্বৰ কুৱেশ্যনটো হৈছে কোনটো গ্ৰহ সূৰ্যৰ পৰা সৰ্বাধিক দূৰত্বত অৱস্থিত। অপশ্যন এ বুধ, অপশ্যন বি শুক্ৰ, অপশ্যন চি শনি, অপশ্যন ডি প্লুটো। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি প্লুটো। 10 নম্বৰ কুৱেশ্যনটো হৈছে তলত দিয়া কোনবিধ পদাৰ্থ পাৰমাণৱিক শক্তি উৎপাদন কৰা ৰিয়েক্টৰত ব্যৱহাৰ কৰা নহয়। ৰেডিয়াম, ইউৰেনিয়াম, ধৰিয়াম, বেৰিয়াম। ইয়াত ইউৰেনিয়াম, ধৰিয়াম, বেৰিয়াম এইকেইটা পাৰমাণৱিক ৰিয়েক্টৰত ব্যৱহাৰ কৰা হয়। ইয়াত অকল অপশ্যন এ ৰেডিয়াম সেইটো পাৰমাণৱিক ৰিয়েক্টৰত ব্যৱহাৰ কৰা নহয়, সেইবাবে ইয়াৰ অপশ্যনটো শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰেডিয়াম। তো আজি কুৱেশ্যন ইমানখিনিয়েই। তো আকৌ কাইলৈ লগ পাম নেক্সট ভিডিঅ'ত। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিয়ক। তো আজিলৈ ধন্যবাদ। জয় অসম।